নমস্কাৰ বন্ধুসকল, আজি আমি অসমৰ মানচিত্ৰখন চাই অসমৰ জিলাসমূহৰ বিষয়ে জানিম। লগতে আমি জানিম অসমৰ ৰাজ্যিক জন্তু, অসমৰ ৰাজ্যিক পক্ষী, অসমৰ ৰাজ্যিক ফুল, অসমৰ ৰাজ্যিক গছ আৰু অসমৰ জাতীয় সংগীত ইত্যাদিবোৰৰ বিষয়ে। প্ৰথমেই আমি জানিম অসমৰ জিলাসমূহৰ বিষয়ে, অৰ্থাৎ ফাৰ্ষ্ট উইল লাৰ্ণ আসাম অল ডিষ্ট্ৰিক্ট নেম। চ' লেটছ ষ্টাৰ্ট দ্য ট্ৰপিক। বন্ধু বান্ধৱীসকল, বৰ্তমান অসমৰ মুঠ জিলা হ'ল 33খন। এক করিমগঞ্জ, দুই হাইলাকান্দি, তিনি কাছাৰ, চাৰি ডিমাহাচাও, পাঁচ কাৰ্বি আংলং, ছয় হোজাই, সাত ৱেষ্ট কাৰ্বি আংলং, আঠ গোলাঘাট, ন যোৰহাট, দহ শিৱসাগৰ, এঘাৰ চৰাইদেউ, বাৰ ডিব্ৰুগড়, তেৰ তিনিচুকীয়া, চৈধ্য ধেমাজি, পোন্ধৰ লখিমপুৰ, ষোল্ল মাজুলী, সোতৰ বিশ্বনাথ, ওঠৰ শোণিতপুৰ, ঊনৈছ নগাঁও, বিশ দৰং, একৈছ ওদালগুৰি, বাইছ মৰিগাঁও, তেইছ কামৰূপ মেট্ৰ'পলিয়ান, চৌব্বিছ কামৰূপ, পঁচিছ নলবাৰী, ছাব্বিছ বাক্সা, সাতাইছ বৰপেটা, আঠাইছ গোৱালপাৰা, ঊনত্ৰিছ বঙাইগাঁও, ত্ৰিছ চিৰাং, একত্ৰিছ কোকৰাঝাৰ, বত্ৰিছ ধুবুৰী, তেত্ৰিছ চাউথ শালমৰা বানকাছাৰ। বন্ধু বান্ধৱীসকল, এয়াই আছিল অসমৰ 33খন জিলাৰ নাম। এতিয়া আমি জানিম অসমৰ ৰাজ্যিক জন্তু, অৰ্থাৎ আসাম ষ্টেট এনিমেলছ নেম। অসমৰ ৰাজ্যিক জন্তু হ'ল এশিঙীয়া গঁড়। আসাম ষ্টেট বাৰ্ড, অৰ্থাৎ অসমৰ ৰাজ্যিক পক্ষী হ'ল দেওহাঁহ। আসাম ষ্টেট ফ্লাৱাৰ, অৰ্থাৎ অসমৰ ৰাজ্যিক ফুল হ'ল কপৌফুল। আসাম ষ্টেট ট্ৰী, অৰ্থাৎ অসমৰ ৰাজ্যিক গছ হ'ল হলং গছ। আসাম ষ্টেট ছং, অৰ্থাৎ অসমৰ জাতীয় সংগীতটো হ'ল অ মোৰ আপোনাৰ দেশ। লিখিছিল লক্ষ্মীনাথ বেজবৰুৱাই।